এনআরএলৰ টাউনশ্বিপত মৃত্যু হোৱা বৈদ্য হস্তি গোপনে সমাধিস্থ কৰাৰ ঘটনাৰ তদন্তৰ দাবত একো ভাওনা গোলাঘাট জিলা বন বিভাগৰ তদন্ত আৰম্ভ কৰি এনআরএলৰ নগৰাঞ্চলৰ দুজন বিষয়াক্ৰমে বেদাংগ কাশ্যপ আৰু উজ্জ্বল নয়ন সন্দিকৈ গ্ৰেপ্তাৰ কৰা হৈছিল। তাৰ পিছতেই যেন গেঠেলা মাৰিলে বন বিভাগে। এই ঘটনাত এনআরএলৰ নগৰাঞ্চলৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ মুজাম্মিল হুছেইন আৰু ফাৰুক আহমেদ জড়িত আছিল বুলিও উত্থাপন হৈছিল অভিযোগ। কিন্তু বৰ্তমানেও মুজাম্মিল হুছেইন আৰু ফাৰুক আহমেদক কৰায়ত্ত কৰিব পৰা নাই বন বিভাগে। বন বিভাগৰ মতে মুজাম্মিল হুছেইন আৰু ফাৰুক আহমেদ হৈ আছে পলাতক। দুয়োৰে ঘৰলৈ বাৰম্বাৰ জাননী প্ৰেৰণ কৰা হৈছে যদিও ঘৰত হেনো পোৱা নাই এজনকো। স্থানীয় লোকে দুয়োজনকে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ দাবী জনাইছে। গাফিলতি থকাৰ কাৰণেই হাতীটো মৃত্যুবৰণ হ'ব লগা হৈছিল আৰু আমি সেইকাৰণেই তাত যিগৰাকী বিষয়া আছিল ইলেক্ট্ৰিক ইঞ্জিনিয়াৰ ফাৰুক আহমেদ আৰু মুজাম্মিল হুছেইন তেখেতসকলক আমি অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিবৰ কাৰণে আমি যিটো অনুৰোধ জনাইছিলোঁ বন বিভাগক, কিন্তু আজি 25টা দিন পাৰ হৈ যোৱাৰ পাছতো সেই ব্যক্তিসকলক গ্ৰেপ্তাৰ কৰিব পৰা নাই। ইফালে ইয়াৰ পূৰ্বেও কেইবাটাও বন্য হস্তি দুষ্কৃতিকাৰীয়ে গুলীয়াই হত্যা কৰা ঘটনাৰো আজি পৰ্যন্ত গোলাঘাট জিলা বন বিভাগে নকৰিলে কোনো তদন্ত। উলিয়াব নোৱাৰিলে হত্যাকাৰীৰ কোনো সুংসূত্ৰ। দুমাহমান পূৰ্বে বকিয়াল খণ্ড বন সংমণ্ডলৰ অধীনৰ গুটিবাৰীত গৰ্ভৱতী এটি হাতীক দুৰ্বৃত্তই গুলীয়াই নিধন কৰিছিল। এই ঘটনাৰো উচিত তদন্ত কৰিব নোৱাৰিলে বন বিভাগে। প্ৰায় এসপ্তাহ পূৰ্বে নাম্বৰ দৈগ্ৰং সংৰক্ষিত বনাঞ্চলত এটা হাতী গুলীয়াই হত্যা কৰাৰ ঘটনাৰো কোনো তদন্ত নকৰিলে বন বিভাগে। কোনে হাতীটো হত্যা কৰিলে তাৰ কোনো সুংসূত্ৰ নাই বন বিভাগৰ হাতত। সমগ্ৰ ঘটনাক লৈ বন বিভাগৰ এনে ৰহস্যজনক স্থিতিক লৈ প্ৰশ্ন উঠিছে সচেতন মহলত। দুই তিনি মাহৰ ভিতৰত কেইবাটাও গুলীবিদ্ধ হৈ হাতীৰ মৃত্যুবৰণ হ'ব লগা হৈছিল। সেই গুলীবিদ্ধ হোৱা হাতীৰ ওপৰত আজিলৈকে কিন্তু তদন্ত কৰি দুষ্কৃতিকাৰীক গ্ৰেপ্তাৰ কৰিব নোৱাৰাটো কিন্তু বন বিভাগৰ বৃহৎ এটা গাফিলতি হৈছে। নুমলীগড়ৰ পৰা প্ৰণৱ শইকীয়া, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।